পোনপ্ৰথমে আপোনালোক সকলোলৈ ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এইটো বছৰত আপোনাৰ তথা আপোনাৰ পৰিয়াললৈ উপচি পৰক অনাবিল সুখ শান্তি আৰু সমৃদ্ধিৰে। আৰু আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত কথা পাতিম যে ভাৰত চৰকাৰৰ নিয়ম অনুযায়ী পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাটো বাধ্যতামূলক আৰু সেইটোৰ ডেট আছিল 31 ডিচেম্বৰ 2019 আৰু সেই ডেটটো এতিয়া এক্সটেণ্ড কৰা হৈছে অৰ্থাৎ বৃদ্ধি কৰা হৈছে 2020 31 মাৰ্চলৈকে। তো যিসকলে এতিয়াও পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰা নাই সেইসকলে নিজৰ পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰিব পাৰিব 31 ডিচেম্বৰ 2020 ভিতৰত। সো আপোনালোকে কেনেকৈ লিংক কৰিব মই এইটো ভিডিঅ'ত সম্পূৰ্ণ ষ্টেপটো দেখুৱাম। আৰু যিসকলে পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰাত সমস্যাৰ সন্মুখীন হৈছে, বিশেষকৈ যিসকল লোকৰ পেন কাৰ্ডৰ ডেট আৰু আধাৰ কাৰ্ডৰ ডেট অফ বাৰ্থ অলপ বেলেগ, সেইসকলে কেনেকৈ লিংক কৰিব মই এইটো ভিডিঅ'ত মই দেখুৱাম আপোনালোকক। সো আপোনালোক ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুক পেজত চাই আছে তেনেহ'লে আমাৰ ইনফ'হম ফেচবুক পেজটো ফলো কৰিব। আৰু যদি আমাৰ ইউটিউব চেনেলত চাই আছে তেনেহ'লে আমাৰ ইনফ'হম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো বেলেগক শ্বেয়াৰ কৰি দেখিবলৈ সুবিধা কৰি দিব। তেতিয়া হওক ভিডিঅ'ৰ মাজলৈ। প্ৰথমতে আপোনালোকে মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব আৰু ব্ৰাউজাৰটো ওপেন কৰাৰ পাছত আপোনালোকে সাৰ্চ বক্সত টাইপ কৰিব ইনকাম টেক্স INCOME স্পেচ TAX ইনকাম টেক্স বুলি আৰু সাৰ্চ কৰাৰ পাছত এই যেটো অপশ্যন দেখা পাইছে ইনকাম টেক্স ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত এই যেটো পপ আপ মেছেজ দেখা পাইছে এইটো আপোনালোকে ক্ৰছ চিনত ক্লিক কৰি কেনসেল কৰি দিব। কেনসেল কৰাৰ পাছত লেফট সাইডত অলপ স্ক্ৰল ডাউন কৰি চাব তলত লিংক আধাৰ, তো ইয়াৰ ওপৰত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ওপৰত চাওক পান নাম্বাৰ আছে, আধাৰ নাম্বাৰ আৰু তলৰ বক্সত আছে নেম এজ পাৰ আধাৰ। তো ইয়াত আপোনাৰ পান নাম্বাৰটো দিব লাগিব। মই দেখুৱাই আছোঁ এইটো হৈছে পান নাম্বাৰ আৰু আধাৰ নাম্বাৰ হৈছে এইটো আপোনালোকে ফিল আপ কৰিব ইয়াত। আৰু নেম এজ পাৰ আধাৰ, তো আধাৰ কাৰ্ডত যেনেকুৱা ধৰণে নাম আছে ঠিক তেনেকুৱা ধৰণে আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব। তো মই এতিয়া পান নাম্বাৰ আৰু আধাৰ নাম্বাৰ দি আছোঁ। তো এতিয়া মই পান নাম্বাৰ, আধাৰ নাম্বাৰ, নেম এজ পাৰ আধাৰ, আধাৰ কাৰ্ডত যেনেকুৱা নাম আছে ঠিক তেনেকুৱা ধৰণে এণ্টাৰ কৰি লৈছোঁ। ইয়াত এণ্টাৰ কৰাৰ পাছত ইয়াত যিটো তলত বক্স দেখা পাইছে আই এগ্ৰি টু ভেলিডেট মাই আধাৰ ডিটেইলছ উইথ UIDAI, ইয়াৰ ওপৰত টিক মাৰ্ক লগাই দিব। লগোৱাৰ পিছত এই যিটো তো এতিয়া চাওক ইয়াত আছে যিটো সিকিউৰিটি কোড, এইটো হৈছে কেপচা GPWRVQ। তো আপোনাৰ এইটো বেলেগ আহিব, আপুনি যিটো যেনেকুৱা ধৰণে আছে কেপিটেল যিটো আছে কেপিটেল দিব, স্মল যিটো আছে এইটো স্মল দিব, ঠিক যেনেকুৱা আছে ঠিক তেনেকুৱা আপুনি ইয়াত এণ্টাৰ কৰি ল'ব। আৰু এটা কথা, যদি আপুনি এই কেপচা কোডটো চোৱাত অসুবিধা হৈছে তেনেহ'লে আপুনি ৰিকুৱেষ্ট OTP টিক মাৰ্ক লগাব পাৰিব আৰু এণ্টাৰ মোবাইল নাম্বাৰ, ইয়াত মোবাইল নাম্বাৰটো আপুনি এণ্টাৰ কৰি ল'ব পাৰিব। তো যদি আপুনি চোৱাত অসুবিধা নহয় তেনেহ'লে এইটো লগাব নালাগে, এইটো আনটিক কৰি দিব। ইয়াৰ পিছত আৰু এটা অপশ্যন চাওক আই হেভ অনলি ইয়াৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড, যাৰ পেন কাৰ্ডত এটা নাম ডেট অফ বাৰ্থ আৰু আধাৰ কাৰ্ডত বেলেগ এটা ডেট অফ বাৰ্থ আছে, তাৰ মানে ডে আৰু মান্থটো বেলেগ আৰু ইয়াৰটো ছেইম আছে। তো সেইসকলৰ ক্ষেত্ৰত আই হেভ অনলি ইয়াৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড, ইয়াত টিক মাৰ্ক লগাই দিব আৰু কেপচাটো ফিল কৰিব লাগিবই। ফিল কৰাৰ পাছত লিংক আধাৰ কৰি দিব। তেনেকুৱা হ'লে যিকেইজনৰ সমস্যা হৈছে এনেকুৱা ধৰণৰ সেইকেইটা সলভ হৈ যাব। আৰু নৰ্মেলি যিটো আধাৰ লিংক কৰাৰ এইটো আপুনি চিম্পলি আধাৰ কাৰ্ডৰ পেন কাৰ্ড নাম্বাৰ, আধাৰ নাম্বাৰ আৰু নেম এজ পাৰ আধাৰ দিব আৰু সিকিউৰিটি কোড লগাই ইয়াত লিংক আধাৰত ক্লিক কৰি দিব। মই দেখুৱাই আছোঁ লিংক কৰি পেলাই। তো এতিয়া চাওক মই লিংক আধাৰত ক্লিক কৰি আছোঁ। তো ক্লিক কৰাৰ পাছত দেখুৱাইছে ইউৰ ৰিকুৱেষ্ট হেজ বিন চেণ্ড টু UIDAI ফৰ ভেলিডেশ্যন অফ আধাৰ, প্লিজ চেক দি ষ্টেটাছ লেটাৰ বাই ক্লিকিং অন লিংক আধাৰ হাইপাৰ লিংক ইন দি হোম পেজ। তো এতিয়া আপুনি হোমত ক্লিক কৰি দিব। আকৌ লিংক হোৱাৰ পিছত এইটো চেক কৰিব আপোনাৰ এইটো লিংক হৈছে নে নাই। তো অলপ স্ক্ৰল ডাউন কৰি ইয়াত আছে চাওক আছে লিংক আধাৰ, আকৌ ক্লিক কৰিব। লিংক আধাৰত ক্লিক কৰাৰ লগে লগে ইয়াত চাওক আছে তলত আছে ক্লিক হেয়াৰ টু ভিউ দি ষ্টেটাছ ইফ ইউ হেভ অলৰেডি ছাবমিটেড লিংক আধাৰ ৰিকুৱেষ্ট। তো ইয়াৰ ওপৰত যিটো ব্লিংক হৈ আছে ৰেড যিটো ক্লিক হেয়াৰ, ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপুনি চিম্পলি ইয়াত পান নাম্বাৰ আৰু আধাৰ নাম্বাৰটো এণ্টাৰ কৰি ল'ব, যিটো আপুনি মাত্ৰ
লিংক কৰিছিলে তো মই পান নাম্বাৰ আৰু আধাৰ নাম্বাৰটো এণ্টাৰ কৰি আছোঁ তো এতিয়া চাওক মই যেটো পেন নাম্বাৰ আৰু আধাৰ নাম্বাৰ যি লিংক কৰিছিলোঁ এতিয়া মই ক্লিক কৰি চেক কৰি আছোঁ এইটো লিংক হৈছে না নাই তো ভিউ লিংক আধাৰ ষ্টেটাছ যেটো অপশ্যন দেখা পাইছে লেফট সাইডৰ ইয়াৰ ওপৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক ইয়াত দেখুৱাইছে ইয়োৰ পান ইজ লিংক টু আধাৰ নাম্বাৰ আৰু এইটো মাস্ক আছে সেইকেইটা হাইড কৰা আছে আপোনাৰ লাষ্টৰ 4টা নাম্বাৰ দেখুৱাইছে তো আপুনি কনফাৰ্ম হৈ যাব যে আপোনাৰ পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক হৈ গৈছে সাকসেসফুলি তো আজিৰ ভিডিওটো আছিল ইমানে যদি ভিডিওটো ভাল লাগে বেলেগৰ লগত শ্বেয়াৰ কৰিব